গুড মৰ্ণিং এভৰিৱান, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱা মই ব্ৰেকফাষ্ট বনাবলৈ লৈছোঁ। ব্ৰেকফাষ্টত আছে আজি আলু পৰঠা, তাৰ বাবে অকণমান ঘি আৰু নিমখ দি মই আটাখিনি ভালদৰে সানি থৈছোঁ। ইফালে মই কেৰাহী এখন পাতি লৈছোঁ, ইয়াত পিঁয়াজ আৰু বিলাহী দিছোঁ আৰু এইখিনি ভালকৈ তেলত ফ্ৰাই কৰিম। ইয়াত অকণমান চেনি দিছিলোঁ আৰু অকণমান নিমখ দিছিলোঁ আৰু অকণমান জিৰা পাউডাৰো দিছিলোঁ। এইখিনি ভালকৈ এতিয়া লৰাই লৰাই অকণমান কোমলি যোৱালৈকে ভাজি ল'ম। এতিয়া মই বইল কৰি সানি থোৱা আলুখিনি দি দিছোঁ। মই 4খন ৰুটি বেলি লৈছোঁ, কাৰণ মই 2খন আলু পৰঠা বনাম, এইকাৰণে মই 4খন ৰুটি বেলি লৈছোঁ। আৰু এনেকৈ মাজত আলুখিনি দি দিছোঁ, এখন ৰুটিৰ মাজত আলুখিনি এনেকৈ দি পেলাই আকৌ এখন দি দিম ৰুটি। ইয়াত এনেকৈ আলু পৰঠা বনালে আলু যিমান মন যায় সিমান ভৰাব পাৰি আৰু খাবলৈ বহুত ভাল লাগে। সেইকাৰণে মই এনেকৈ আলু পৰঠাখন বনাওঁ, নিজৰ ইচ্ছা অনুযায়ী যিমান মন যায় সিমান আলু দিব পাৰোঁ। তেতিয়া আপোনালোকেও এনেকৈ বনাবচোন, বিৰাট ভাল লাগে খায়। এতিয়া মই আৰু এখন ৰুটি দি দিলোঁ ওপৰত আৰু এনেকৈ ফ্লাপ কৰি দিছোঁ আৰু ভালকৈ এখন বেলি ল'ম। আৰু ৰুটিখন বেলি লোৱাৰ লগে লগে আৰু ডাঙৰ হৈ যায় পৰঠাখন। এতিয়া ভালদৰে শিকি লৈছোঁ, অলপ ইফাল ইফালকৈ শিকি লোৱাৰ পাছতহে মই ইয়াত তেল দিম। অলপ অলপ ৰিফাইণ্ড তেল দি পেলাই ভালকৈ ফ্ৰাই কৰিছোঁ। ক্ৰিস্পি হয় এনেকৈ শিকিলে, আলু পৰঠাখন খাবলৈ বহুত ক্ৰিস্পি হোৱাৰ লগতে টেষ্টিও হয়। এইকাৰণে তেল দিয়াৰ আগতে অকণমান শিকি ল'ব লাগে। ইয়াত চাওক, ৰেডি হৈ গ'ল খাবলৈ। এতিয়া ৰেডি হৈ গ'ল ৰাতিপুৱা আৰু এতিয়া আমি খাই লওঁ। আৰু মই আজি যেনেকৈ আলু পৰঠাখন বনালোঁ তেনেকৈ আপোনালোকেও বনাই চাবচোন, বহুত টেষ্টি হয় আৰু একদম বেছি মছলা পাতি নিদিয়াকৈ ধুনীয়াকৈ হৈ যায়। তেনেকৈ বনাই খাবচোন, বিৰাট ভাল লাগে। হাই এভৰিৱান, এতিয়া মই ৰাতিপুৱা গোটেই কাম কাজ কৰি আজৰি হৈ পেলাই আহিছোঁ। আজি আলু পৰঠা বনালোঁ, দেখিলে বহুত টেষ্টি হৈছিল খাবলৈ। আপোনালোকেও এনেকৈ খাবচোন। আৰু ৰাতিপুৱা মই বেছি মছলা ব্যৱহাৰ নকৰোঁ, সেইকাৰণে মই এনেকৈ আলুখিনি ফ্ৰাই কৰি পেলাই বনাওঁ আৰু খাবলৈ বহুত টেষ্টি হয়। লগত এটা বিলাহীও দি দিওঁ। আপোনালোকে এনেকৈ বনাবচোন, বহুত টেষ্টি হয় খাবলৈ, বহুত বেছি টেষ্টি হয়, বনাই খালে গম পাব। আৰু লগতে মই আজি সেইসকলক ধন্যবাদ দিব বিচাৰিছোঁ যিসকলে মোৰ ভিডিঅ' চাই সদায় এটা ধুনীয়া কমেণ্ট কৰে। তেওঁলোকে বহুত উৎসাহ দিছে মোক আগবাঢ়ি যোৱাত, আৰু তেওঁলোকৰ এনেধৰণৰ কমেণ্টবিলাকে মোক নতুনকৈ আকৌ এটা সোনকালে ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে। আকৌ এটা ভিডিঅ' দিবলৈ মোৰ বহুত মন যায় যেতিয়া এনেকৈ ভালদৰে কমেণ্ট কৰে। তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। চাই থাকক তেনেহ'লে মোৰ আজিৰ ব্লগটো। সেইকলৈকে অকণমান মাংস আছে, ছাগলী মাংস বনাবলৈ লৈছোঁ। একেবাৰে চিম্পুলকৈ বনাম, বতৰটো বহুত ডাৱৰীয়া হয়, গৰম পৰি আছে, সেইকাৰণে ভাবিলোঁ অকণমান মাংসকে বনাওঁ। এইটো একেবাৰে চিম্পুলকৈ বনাম। চাই থাকক,
এয়া মই গোটেই মচলাখিনি দি পেলাই ভাজি আছোঁ। যিমান নিমখ হালধি আৰু যিমান মচলা দিব লগা আছিল গোটেইখিনি দি দিলোঁ আৰু বিলাহী দিছোঁ আৰু এতিয়া এইখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। একেবাৰে চিম্পুলকৈ বনাইছোঁ সহজভাৱে। মাংসখিনিও দি দিলোঁ এতিয়া অকণমান ভাজি লৈ। একেবাৰে আলুখিনিও দি দিম ইয়াত। এতিয়া ভালকৈ ভাজি লৈছোঁ। ভাজি আছোঁ অকণমান অকণমান পানী দি পেলাই যাতে পিঁয়াজখিনিও গলি যায়। আৰু মই কেইটামান ঘৰতে থকা নৰসিংহ পাতো দি দিছোঁ। ইয়াৰ টেষ্টটো ভাল লাগে তেতিয়া। আৰু নৰসিংহ পাতখিনি গলি যোৱাৰ পিছত ইয়াত দিছোঁ অকণমান ঘি। ঘি দিলে ছাগলী মাংসৰ সোৱাদটো আৰু বেছিয়ে বাঢ়ি যায়। এতিয়া গৰম পানী দি দিলোঁ ইয়াত আৰু উতলিব দিছোঁ। অকণমান উতলাৰ পিছত মই কুকাৰত ভৰাই দিম হুইচেল দি। কেইটামান হুইচেল দিলেই হৈ যাব আৰু। এয়া চাওক হৈ গ'ল মাংসখিনি খাবলৈ, বহুত টেষ্টি হৈছিলে। এইফালে চাওক, এইফালে ট্ৰিট চাই আছে পেটত, মানে কি খালে ভাল হ'ব কি নহ'ব, কি খালে পেটৰ প্ৰব্লেম ভাল হ'ব, কাৰণ আমাৰ এইবিলাক হৈছে পেট বেমাৰী মানুহ। এতিয়া 5টা বাজিবৰে হৈছে আৰু সন্ধিয়া লাগিব আৰু, বেছি সময় নাই। আৰু আমি এনেকৈ ওলাই কৰি লৈ পেলাই বহি আছোঁ, ছোৱালীকো উলিয়াই কৰি লৈ পেলাই বহাই থৈ দিছোঁ এইখিনিতে। মানে মোৰ হাজবেণ্ড এতিয়া চিলিণ্ডাৰ আনিব গৈছে, ঘৰত চিলিণ্ডাৰ শেষ হৈ গ'ল, বুকিং কৰা হৈ আছিলে আনিবলৈ গৈছে। আৰু আমি ওলাই কৰি লৈ পেলাই ৰখি আছোঁ, অকণমান ওলাই যাম বুলি ভাবিছোঁ। ক'লৈ যাম চাই থাককচোন ভিডিঅ'টো শেষলৈকে। ছেকেণ্ড ছেটাৰডে আছিলে আচলতে, সেইকাৰণে অকণমান ওলাই অহা হ'ল। কিন্তু লগতে পাকঘৰৰ কেইটামান খোৱা বোৱা বস্তু কিনিবলৈ আছিলে, সেইকেইটাও লৈ ল'লোঁ। একেবাৰে লৈ কৰি আমি এইফালে ওলাই আহিলোঁ। অকণমান ফুৰাও হ'ল, মনটো ভাল লাগিলে। বস্তুকেইটা অলৰেডি লৈয়ে ল'লোঁ আগতে, সেইকাৰণে অকণমান ঘূৰিবলৈও সময় পালোঁ। ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোত নতুন হ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।